Namaskar Marazosri. Saute Saute, Dozer Equis Borhoto Amar Mazapora, Bidai Lua Homo Hippuril. Aru, Eta Dinor Pisote, Ami Probekori Mutun Borhota, Dozer Bisonot. Ulikuri Bolegibo, the Dozer Equis Borhotut, Kebata Gurtapora Kotona Hongotahoi, Homogrobisote. Razonotic Orthonotic Hamazi, Prakritic Itadi Bipinda Hotoner Haki, a Dozer Equis Borhotu. Azure Dictunet Sawahok, Dozer Equis Borhot Bisot Hongotahua Ketaman Gurtapono, Razonotic Karzagolapor Hobbik. Logote, Alusona Korim, Dozer Equis Borhot Hobotoko Dangor, Razonotic Hotoner, Bihoe. Hekoloka Sidekibo, Amar Bihonustan, Dictunia. আৰম্ভ কৰিছে 2021 বৰ্ষৰ জানুৱাৰী মাহৰ পৰা 2021 বৰ্ষৰ 6 জানুৱাৰী তাৰিখে আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পৰ উচতনিত ট্ৰাম্পৰ সমৰ্থকসকলে আমেৰিকাৰ সদন কেপিটেল হিল আক্ৰমণ কৰে সেই সময়ত সদনত নিৰ্বাচনী ভোটগণনা চলি আছিল উল্লেখযোগ্য যে 2020 বৰ্ষৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত ৰিপাব্লিক দলৰ নেতা ডোনাল্ড ট্ৰাম্প ডেমোক্ৰেটিক দলৰ প্ৰাৰ্থী জো বাইডেনৰ হাতত পৰাস্ত হৈছিল এই পৰাজয় সহ্য কৰিব নোৱাৰি ট্ৰাম্পে নিৰ্বাচনী ফলাফলক ডেমোক্ৰেটিক দলৰ হৰজন্ত্ৰ বুলি প্ৰচাৰ কৰি ৰিপাব্লিক দলৰ সমৰ্থকসকলক সদন আক্ৰমণ কৰিবলৈ উচতনি দিছিল ফলত উগ্ৰ সমৰ্থকসকলে আমেৰিকাৰ সদন আক্ৰমণ কৰি হাহম্পতি বিনষ্ট কৰাৰ লগতে সাংসদসকলৰ ওপৰতো বলপূৰ্বক অত্যাচাৰ চলাইছিল যি আক্ৰমণক ট্ৰাম্পে নামকৰণ কৰিছিল ছেভ আমেৰিকা বুলি ট্ৰাম্পৰ আক্ৰমণৰ পিছতে আমেৰিকাৰ নতুন ৰাষ্ট্ৰপতি হিচাপে শপথ গ্ৰহণ কৰে জো বাইডেন আৰু উপৰাষ্ট্ৰপতি হিচাপে শপথ গ্ৰহণ কৰে কমলা হেৰিছে উল্লেখযোগ্য যে কমলা হেৰিস ভাৰতীয় মূলৰ প্ৰথমগৰাকী মহিলা যি আমেৰিকাৰ উপৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হৈছে কমলা হেৰিসৰ এই সফলতাই আমেৰিকাৰ লগতে ভাৰততো বিশেষ চৰ্চা লাভ কৰিছিল জো বাইডেন ৰাষ্ট্ৰপতি হোৱাৰ পিছত আমেৰিকা অষ্ট্ৰেলিয়া আৰু ব্ৰিটেইন চৰকাৰে স্বাক্ষৰ কৰে এখন বিশেষ পাৰমাণৱিক চুক্তি যাক অকা চুক্তি বুলি কোৱা হয় এই চুক্তি অনুসৰি আমেৰিকাই অষ্ট্ৰেলিয়াক নিউক্লিয়াৰ ছাবমেৰিন নিৰ্মাণ কৰিবৰ বাবে প্ৰযুক্তি যোগান ধৰিব বিশেষজ্ঞসকলৰ মতে এছিয়াৰ সাগৰীয় ক্ষেত্ৰত চীনৰ প্ৰভাৱ কম কৰিবৰ বাবে এই চুক্তি স্বাক্ষৰ কৰা হৈছে যাৰ বাবে চীন এই অকা চুক্তিক লৈ ক্ষুণ্ণ হৈ পৰিছিল আমেৰিকা অষ্ট্ৰেলিয়া আৰু ব্ৰিটেইনৰ এই চুক্তিক লৈ চীনৰ সমান্তৰালকৈ নাৰাজ হৈ পৰিছিল ফ্ৰান্স আমেৰিকাৰ পুৰণি বন্ধু ফ্ৰান্সে এই চুক্তি স্বাক্ষৰ হোৱাৰ পিছতে আমেৰিকা আৰু অষ্ট্ৰেলিয়াত কৰ্মৰত নিজৰ ৰাষ্ট্ৰদূতসকলক নিজ দেশলৈ উভতাই নিয়ে ফ্ৰান্সক একাষৰীয়া কৰি স্বাক্ষৰ কৰা এই চুক্তি বন্ধু ৰাষ্ট্ৰপতি অক্ষমনীয় ব্যৱহাৰ বুলি অভিহিত কৰিছিল ফ্ৰান্সৰ বিদেশ মন্ত্ৰী লেড্ৰিয়ানে এতিয়া আহিছো 2021 বৰ্ষত সংঘটিত হোৱা আটাইতকৈ ডাঙৰ ৰাজনৈতিক ঘটনাটোলৈ যি ঘটনাই কঁপাই তুলিছিল সমগ্ৰ বিশ্বক হয় 2021 চনৰ আগষ্ট মাহত আফগানিস্তানত তালিবানৰ পুনৰ প্ৰত্যাগমনে সমগ্ৰ বিশ্বক সংগীত কৰি তুলিছিল কট্টৰপন্থী ইছলামিক সংগঠন তালিবানে দখল কৰিছিল সমগ্ৰ আফগানিস্তান আমেৰিকাৰ প্ৰশিক্ষণপ্ৰাপ্ত 300,000 আফগান সেনাক নিমিষতে পৰাভূত কৰি তালিবানে কাবুল দখল কৰা ঘটনাই সকলোকে আচৰিত কৰি তুলিছিল কাৰণ 2001 চনৰ পৰাই আমেৰিকাৰ ছত্ৰচাইতে আছিল আফগানিস্তান আমেৰিকাই আফগানিস্তানৰ অৰ্থ সামাজিক দিশক চোৱাৰ উপৰিও প্ৰশিক্ষণ দিছিল আফগানী সৈনিকক কিন্তু সংখ্যাত তাকৰ হোৱাৰ লগতে অস্ত্ৰৰ দিশৰ পৰাও সেনাৰ সমান শক্তিশালী নোহোৱা তালিবানে কাবুল দখল কৰি গঠন কৰিলে আফগানিস্তানত তালিবান চৰকাৰ তালিবানে কাবুল দখল কৰাৰ সময়ত এক অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছিল সমগ্ৰ দেশখনত হাজাৰ হাজাৰ আফগানী লোকৰ উপৰিও বিদেশী নাগৰিকে দেশ এৰি পলাবলৈ খোৱা কামৰ লগা ভিডিঅ' আপুনি নিশ্চয়কৈ দেখিছে উল্লেখযোগ্য যে দেশ দখল কৰাৰ এমাহ পিছতেই তালিবানে আফগানিস্তানত গঠন কৰিছিল নতুন চৰকাৰ তদুপৰি চৰকাৰ গঠনৰ পাছতে কেতবোৰ অনাকাংক্ষিত ঘটনা সংঘটিত কৰে তালিবানে বিশেষকৈ আফগানী মহিলাসকলৰ ওপৰত বিশেষ চৰিয়তী আইন প্ৰণয়ন কৰে তালিবানে যদিও তালিবানে চৰকাৰ গঠন কৰাৰ সময়ত আফগানিস্তানত এক সুস্থ পৰিৱেশ গঢ়ি তোলাৰ মন্তব্য প্ৰকাশ কৰিছিল তথাপি এতিয়া সমগ্ৰ আফগানিস্তান তীব্ৰ মানৱীয় সংকটৰ সন্মুখীন হৈছে খাদ্যৰ অভাৱ ভুগিব লগা হৈছে শিশুকে ধৰি দেশৰ লাখ লাখ নাগৰিক এয়া আছিল 2021 বৰ্ষটোৰ কেইটামান বিশেষ ৰাজনৈতিক ঘটনা দেশ দুনে পৰৱৰ্তী প্ৰতিবেদনত আমি এই বৰ্ষটোৰ অন্য কেতবোৰ ঘটনাৰ সবিশেষ লৈ আহিম চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট প্ৰিয় দৰ্শক আমাৰ অনুসন্ধানমূলক সাংবাদিকতা অব্যাহত ৰাখিবৰ বাবে খবৰৰ সঠিক বিশ্লেষণ প্ৰতিদিনে আপোনালোকলৈ আগবঢ়াই যাবৰ বাবে আপোনালোকৰ সহযোগিতাৰ একান্তই প্ৰয়োজন আৰ্থিকভাৱে আমাক সহযোগ কৰিবৰ বাবে আমাৰ ফেচবুক পেজত থকা ছাবস্ক্ৰাইব বটনত ক্লিক কৰক আৰু সংবাদ মাধ্যমক স্বতন্ত্ৰ কৰি ৰখাত সহযোগ কৰক